বিদ্যুৎ বিভাগৰ আজব কাণ্ড। এখন বিদ্যুতৰ বিল দেখিলে চকু কপালত উঠিব আপোনাৰ। বিদ্যুতৰ বিল আহিল 1,68,516 টকা। রূপৈহাটৰ কাঞ্চনপুৰৰ এইগৰাকী প্ৰবীণ চন্দ্ৰ মণ্ডলৰ নামত দিয়া হৈছে বিদ্যুতৰ বিলখন। বিদ্যুৎ বিভাগৰ চৰম গাফিলতিৰ বাবেই বৰ্তমানে ঘটনা সুলভ হৈ পৰিছে আৰু এই বিল লাভ কৰাৰ পাছতেই চিন্তিত হৈ পৰিছে পৰিয়ালটো। মজিবুৰ মানে মানে বেছিকৈ বনাইছে। আমি কাৰণ লোৱাৰ পিছতে পাঁচবাৰ বিল দিলোঁ। বিলৰ কাগজ আছে মোৰ। 16 চন পৰা মানে মই বিল ক্লিয়াৰ কৰিছোঁ। ইয়াৰ পিছতে মানে এই এতিয়া মানে আমাৰ 1,70,000 টকা হৈ গৈছে বিল। আমি কেনেকৈ দিম? আমি দিব নোৱাৰোঁ নহয়। আমি দুখীয়া মানুহ, খাব নোৱাৰোঁ, কি কৰিম? আমি ঘৰত ব্যৱহাৰ কৰিছোঁ, এটা বল আছে, LED বল আছে, আৰু দুটা এই ফেন আছে, আৰু বেলেগ বস্তু নাই আমাৰ। মটৰ চটৰ নাই, একো নাই আমাৰ। সেয়ে আমি কেনেকৈ বিলখন বনাইছে? চৰকাৰৰ ওচৰত এইটো প্ৰাৰ্থনা জনাইছোঁ যে আমাৰ এইটো বিচাৰ লাগে, উচিত বিচাৰ লাগে। মজিবুৰে আমাৰ কেনেকুৱা বিল বনায় আৰু হাজাৰ হাজাৰ মানুহৰ ক্ষতি কৰি আছে, হাজাৰ হাজাৰ মানুহৰ। উপায়ন্তৰ হৈ আৰক্ষীৰ কাষ চাপিছে পৰিয়ালটোৱে। ৰূপৈহাটৰ পৰা মক্সিদুল হক, টাইম 8।